আর ইতিমধ্যে রেল দুর্ঘটনা চারিজন যাত্রীর মৃত্যুর নিশ্চিত তথ্য আহি পড়ছে। গুন্ডা জেলা দণ্ডাধীশ নিহা শর্মার নিশ্চিত করেছে তথ্য, আহত আর অবদ্ধ সকল যাত্রীকে ইতিমধ্যে উদ্ধার করা হয়েছে, আহত সকলক চিকিৎসালয়ত ভর্তি করা হয়েছে। দুখন রেলর সেবা বাতিল হয়েছে, এগারোখন রেলর সময়সূচী সলনি হব বলে জানিব পৰা গৈছে। দুখন রেলর সেবা এই রেল দুর্ঘটনার বাবে বাতিল করে দিয়া হয়েছে। এগারোখন রেলর সময়সূচী কিছু সলনি করা হব, যেহেতু অন্য পথে দিয়া হব। ভাইসো আহি পড়ছে, আমি আগ্রহ লৈছো। रेलवे की वो पहुंच गई हैं, बहुत ही जल्द मंडल रेल प्रबंधक और महाप्रबंधक भी साइट पर पहुंच जाएंगे। स्टेशन निकलते ही हादसा हुआ है, ट्रैक पूरा सूखा हुआ, क्या मतलब लग रहा है, क्या प्रथम दृष्टया क्या लग रहा है? मोतीगंज से झिलाई के बीच में ये ड्रेलमेंट हुआ है और अभी जैसा कि मैंने बताया कि अभी जो हम लोगों के पास इन्फॉर्मेशन है और जो हमारी प्राथमिकता है वो ये है कि रेस्क्यू ऑपरेशन जल्दी से जल्दी पूरा किया जाए और जो रेस्टोरेशन का कार्य है वो शुरू किया जाए और जो यात्री वहां पे फंसे हुए हैं उनको स्पेशल ट्रेन के माध्यम से उनके गंतव्य स्थान तक ले जाया जाए और उसके लिए हम लोग सभी प्रकार के प्रयास कर रहे हैं। और भी कैजुअलिटी की संभावना है, आगे लग रहा है कि कुछ और भी डेथ हुई होगी? जो सिचुएशन है आपको आपके सामने एकदम साफ साफ रख दी गई है, दो डेथ हुई हैं और 7 इंजरीज हैं, 6 माइनर इंजरीज हैं। यही साइट की सिचुएशन है और साइट की यही रिपोर्ट है और उसके बारे में आपको बता दिया गया। रेस्क्यू ऑपरेशन जल्दी से जल्दी पूरा किया जाएगा और रेस्टोरेशन का कार्य शुरू किया जाएगा। जो यात्री ट्रेनों में हैं उनको उनके गंतव्य स्थान तक भेजा जाएगा। हेल्पलाइन नंबर इस्टेब्लिश कर दिया गया है, कुछ ट्रेनें डाइवर्ट हुई हैं उनका डाइवर्जन भी जारी किया गया है। तो रेलवे की पूरी टीम लगी हुई है कि जल्दी से जल्दी जो है सभी प्रकार की तक ले आने का हम लोग भी प्रबंध कर रहे हैं और प्रशासन भी प्रबंध कर रहा है। वहाँ मेन रोड से उनको बस लगवा दी गई है जिससे वो मनकापुर रेलवे स्टेशन पहुँच सके। मनकापुर रेलवे स्टेशन पे हमने DRM से हमारी बात हो गई है, गोरखपुर में ट्रेन तैयार हो रही है, स्पेशल ट्रेन रिलीफ ट्रेन वो आएगी और यहाँ से ये जो यात्री आगे जा रहे थे, गोरखपुर जा रहे थे, कटिहार जा रहे थे, जो आगे अपने जगह पे जा रहे थे उनको, हाँ उनको ये ट्रेन यहाँ पे लोड करके उनको अपने अपनी जगह पे पहुँचाया जाएगा। अभी यहाँ जिला प्रशासन से क्या बात हुई आपकी कि अभी जो डीरेल है इसको कब तक खाली करा के सुचारू रूप से चालू कराएंगे? देखिए, ये जब DRM साहब आएंगे वो जायजा लेंगे, उनकी टेक्निकल टीम ही बता पाएगी, अब प्रशासन और हम लोग नहीं बता सकते। बदौर लेकिन आप समझ रहे हैं कि ये मुख्य मार्ग है, मुख्य लाइन है, रेलवे मार्ग है, तो उसको हमारे बहुत जल्दी ही एकदम प्रायोरिटी पे इस पे चालू करने का निर्देश मंत्रालय से, उसमें कोई दो राय नहीं है। बतौर विदेश मंत्री आपकी PMO से क्या बात हुई अभी, हादसे को लेकर या CM से क्या बात हुई? देखिए, हमारी CM के यहाँ से फोन आया था, हमारे पास मैसेज आया है जी यहाँ लौट आए ना। আর ইতিমধ্যে উদ্ধার অভিযান সমাপ্ত হয়েছে, উদ্ধার অভিযান অব্যাহত আছিল আর এটা সমাপ্ত হয়েছে, সকল যাত্রীকে উদ্ধার করা হয়েছে আর বর্তমান অতি শীঘ্রই এই রেলপথ মুকলি করে দিয়া হব। দীপাঙ্কর যেহেতু আন এখন রেলত আছিল, গতি দীপাঙ্কর আপনার হাতত আর কিবা তথ্য আছে নাকি আমি জানিব বিচাৰিছো। অসমীয়া ৰেল বিভাগৰ যিগৰাকী বিষয়াই কিছুমান পূৰ্বে কৈছে যে খড়গপুৰৰ পৰা এই ৰেস্কিউ ৰেল ইতিমধ্যে প্ৰেৰণ কৰা হৈছে। কিছুমান পূৰ্বে মই কিছু ভিডিঅ' প্ৰেৰণ কৰিছিলোঁ য'ত স্পষ্টভাৱে আমি দেখিছিলোঁ যে কেইবাখনো ৰেল বৰ্তমান খড়গপুৰ, তারপর যদি আমি চাও লখনৌ আদি বিভিন্ন প্রান্তৰ পৰা বৰ্তমান এই ৰেস্কিউ ৰেলসমূহ বৰ্তমান প্ৰেৰণ কৰা হৈছে, যাত্ৰীসকলক যাতে সুকলমে তাৰ পৰা উদ্ধাৰ কৰি তেওঁলোকক তাৰ নিকটৱৰ্তী যিসমূহ ষ্টেচন আছে তালৈ যাতে প্ৰেৰণ কৰিব পাৰে। কিন্তু ভোটৰ সংখ্যা বৃদ্ধি পোৱাৰ কিন্তু পূৰ্ণ এটা আশংকা কৰা হৈছে বিভাগৰ ফালৰ পৰা, মাত্ৰ 4 চৰকাৰী তথ্য জনাওঁ, কিন্তু মৃতকৰ সংখ্যা বৃদ্ধি হ'ব। কাৰণ ঘটনাকৈ ইতিমধ্যে তথ্য জনাইছিলো দৰ্শকসকল, গুণ্ডাৰ পৰা 17 কিলোমিটাৰ ৰেলত মানকাপুৰ জংচন বুলি কোৱা অযোধ্যা অতি নিকটৱৰ্তী এটা ষ্টেচন, অযোধ্যালৈকে যোৱা এটা সেই ষ্টেচনৰ সমীপতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। ঠিক একেদৰে তাৰ পৰা নিকটৱৰ্তী গোণ্ডা আৰু যদি আপুনি ওলোটা ফালে অৰ্থাৎ ডাউনৰ ফালে যদি চাই তেতিয়াহ'লে বস্তি, এই উত্তৰ প্ৰদেশৰ অতিকৈ ব্যস্ত ৰুট ৰেল ৰুট, আৰু ৰেল ৰুটত যদি আপুনি চাই প্ৰায় এই মুহূৰ্তত প্ৰায় 20 অধিক ৰেল বৰ্তমানে গোটেই দুৰ্ঘটনাটোৰ বাবে বৰ্তমান আবদ্ধ কৰি ৰখা হৈছে। কোনো ৰেলৰ চলাচল বৰ্তমান ইয়াত দেখিবলৈ পোৱা যোৱা নাই, গতিকে যাত্ৰীৰ মাজত হাহাকাৰ আৰু যিটো ভয়ংকৰ দুৰ্ঘটনা ৰেলৰ খবৰে কিন্তু প্ৰতিজন যাত্ৰীকে কিন্তু এবাৰ হ'লেও তেওঁলোকক চিন্তা কৰিব বাধ্য কৰাইছে, কাৰণ তেওঁলোক শংকাত ভুগিছে আৰু যিদৰে ঘণ্টাৰ পিছত ঘণ্টা সময় তেওঁলোকে এই যিখন ৰেলত তেওঁলোকে যাত্ৰা কৰিছে তাতেই তেওঁলোকে আবদ্ধ হৈ আছে। গতিকে এনেধৰণে কোনো ষ্টেচন নহয় বা বিভিন্ন স্থানত বৰ্তমান ৰেলসমূহ বৰ্তমান ৰখাই থোৱা হৈছে, গতিকে ৰেস্কিউ ৰেলৰ আমি ভিজুৱেল প্ৰেৰণ কৰিছোঁ আৰু সেই ৰেলৰে সেইসমূহ উদ্ধাৰকাৰী লোকে তাত তেওঁলোকক উদ্ধাৰ কৰি তেওঁলোকৰ নিকটৱৰ্তী যিসমূহ জংচন আছে সেয়া খড়গপুৰ আৰু আনটো হৈছে লক্ষ্ণৌ আদি প্ৰান্তলৈ তেওঁলোকক প্ৰেৰণ কৰা হ'ব। গতিকে উদ্ধাৰ অভিযান চলি আছে এই মুহূৰ্ততো আৰু
जी समूह रेल बातिल करा হৈছে তাৰ লগতে কিন্তু বহু কিখন রেল স্টেচনে স্টেচনে বৰ্তমান আবদ্ধ কৰি ৰখা হৈছে নিশ্চয় গতিকে এনে ধৰণে আৰু কিমান সময় হয়তো যথেষ্ট সময় লাগিব আবদ্ধ হৈ আছে যেটো বৰ্তমান এই পথটোৰে আৰু কোনো ৰেলৰ চলাচল কৰিব নোৱাৰিব যেটো মুকলি কৰিলে কৰিব সময় লাগিব অন্য পথ দিয়া হৈছে গতিকে গতিকে আৰু কিছু আৰু হয়তো সময় প্ৰয়োজন হ'ব কিমান সময় হয়তো কোনো না জানিব নিশ্চয় অস্মিতা সেয়াই কাৰণ এই মুহূৰ্তলৈকে যদি চোৱা যায় তিনিৰ পৰা চাৰে তিনি ঘণ্টা সময় উকলিছে আৰু দহ বাৰ ঘণ্টা কেইবাটাও ষ্টেচনৰ মাষ্টাৰৰ সৈতে আমি কথা পাতিছিলোঁ তেওঁলোকে স্পষ্টভাৱে কৈছে যে অন্য ৰুট নাই কাৰণ অযোধ্যা হৈ যদি আপোনাৰ এটা ভিতৰা বিকল্প পথ আছে যদিও কিন্তু সেইসমূহ ট্ৰেকত বৰ্তমান সেই স্থানৰ পৰা এইসমূহ ঠাইলৈ আহিবলগীয়া ৰেলসমূহ বৰ্তমান আবদ্ধ হৈ আছে গতিকে যাত্ৰাৰ কোনো পথৰ বিকল্প ব্যৱস্থা নাই অতি ব্যস্ত উত্তৰ প্ৰদেশৰ যিটো ৰেল যিটো চলাচল কৰাৰ যিটো বুন্দা বস্তি লক্ষ্ণৌ খড়গপুৰ ঠিক একেদৰে সমীপত থকা অযোধ্যা গতিকে যিটো লিংক লগোৱা যিটো এটা ৰেলপথ আছে তাত ইতিমধ্যে যাত্ৰা পথত থকা বহুকেইখন ৰেল বৰ্তমান ৰেলপথতে আবদ্ধ হৈ আছে সেই গতিকে এই যিটো ব্যৱস্থা সেই ব্যৱস্থাৰ মাজত কিছু খাল খেলি এটা খেলি মেলি দেখিবলৈ পোৱা গৈছে আৰু ষ্টেচনে ষ্টেচনে বৰ্তমান যাত্ৰীয়ে ৰেলৰ ভিতৰতে আবদ্ধ হৈ থকাৰ আমি খবৰ লগতে আমি নিজে ভুক্তভোগী হিচাপে বৰ্তমান দৰ্শকসকলক জনাই আছো ৰেস্কিউ ৰেলসমূহ বৰ্তমান প্ৰেৰণ কৰা হৈ আছে ইখনৰ পিছত আনখন যাতে এই অভিযান অতি সোনকালে যাতে আন্ধাৰ হোৱাৰ পূৰ্বে যাতে সমাপ্তি কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব কাৰণ এই মুহূৰ্তলৈকে সময় প্ৰায় চাৰে পাঁচ বাজি উকলি গৈছে গতিকে ঠিক চাৰে ছয় বা সাতমান বজাত আন্ধাৰ হ'ব আন্ধাৰ নামি অহাৰ পূৰ্বে যাতে এই গোটেই ব্যৱস্থাটোৰ মাজত যাতে সতি কোনো ক্ৰুটি ৰৈ নোযোৱাকৈ যাতে উদ্ধাৰ অভিযান সমাপ্তি কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিছে যায় বিভিন্ন তীৰ্থযাত্ৰালৈ যায় কণ কণ শিশু থাকে গৰমৰ বন্ধ গতিকে এই সকল বয়োজ্যেষ্ঠ বা কণ কণ শিশুৱে কষ্ট পাব যথেষ্ট নিশ্চয় ৰশ্মিতা কাৰণ বিশেষকৈ অমৰনাথ যাত্ৰাই হওক বৈষ্ণৱ দেৱী যাত্ৰাই হওক আৰু ঠিক একেদৰে কেদাৰনাথ বদ্ৰীনাথ বা উত্তৰভূমিৰ দেৱভূমি আদি কেতবোৰ যিসমূহ স্থানত ধৰ্মীয় যাত্ৰীসকলে বিশেষকৈ এইসমূহ ট্ৰেইনত হোটেললৈকে অহা যোৱা কৰে সেই গতিকে বহুকেইখন এনে অমৰনাথ লোহিত ঠিক একেদৰে কেইবাখনো এনেকুৱা এক্সপ্ৰেছ ৰেল বৰ্তমান যাত্ৰা পথত আবদ্ধ হৈ পৰিছে গতিকে এই ক্ষেত্ৰত যাত্ৰীসকলৰ ভিতৰত থকা অতিকৈ আমি যিটো বয়সতা অনুমান কৰিব পাৰোঁ যে অতিকৈ বয়োজ্যেষ্ঠ লোকসকল বৰ্তমান ট্ৰেইনত আবদ্ধ হৈ আছে গতিকে তেওঁলোকৰ বাবে কিছু সমস্যাৰ সন্মুখীন হ'ব যদিহে এন্ধাৰ হোৱাৰ পূৰ্বে যদি এই অভিযান সমাপ্তি নহয় সেয়া এটা উত্তৰ প্ৰদেশ ৰেলৱেৰ বিভাগৰ বাবে বা খড়গপুৰ যিটো ডিভিজন হয় এই ডিভিজন বা লক্ষ্ণৌ আদি বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোকৰ ৰেলৰ বিষয়াসকল ইতিমধ্যে গোটেই বিষয়টোক লৈ তেওঁলোকে ওচৰৰ পৰা তেওঁলোকে নেতৃত্ব দিয়া দেখিবলৈ পোৱা গৈছে গতিকে আমি সময় যিমানে বাগৰি যাব পৰ্যাপ্ত সংখ্যা আমি ওয়াহ পৰ উপলব্ধ হ্যাঁ এস ডি আর এফ এন ডি আর এফ কি টিমে এস ডি আর এফ কি তিন টিম এন ডি আর এফ কি দো টিম ওয়াহ পৰ উপলব্ধ হ্যাঁ তো পুরা যো কার্য হ্যাঁ ও ওয়াহ পর জেলাধিকারী ওর অন্য যো অধিকারী হ্যাঁ উনকি সুপারভিজন মে ক্যারি আউট কিয়া যা রহা হ্যাঁ জি হেল্পলাইন নম্বর জারি কিয়ে গে হ্যাঁ আর 1070 যো হামারা রাহত কা হেল্পলাইন হ্যাঁ ও ভি 24x7 অ্যাক্টিভেটেড হ্যাঁ পরিজনোঁ কে কাফি সারে কলস ইসমে ভি আ রহে হ্যাঁ ইসকে আলাওয়া দো অন্য নম্বর ভি জারি কিয়ে গে হ্যাঁ जी वहाँ पर प्रशासन के सभी अधिकारी मौजूद हैं वहाँ पर पानी के लिए अन्य जो वहाँ पर उनके लिए जो आवश्यक सुविधाएं हैं वो सारी जिलाधिकारी के नेतृत्व में वहाँ पर उपलब्ध कराई जा रही हैं परिजनों को अभी की क्या स्थिति है मैम अभी जो घायल हैं उन घायलों को हॉस्पिटलाइज किया गया है और अगर उनमें से किसी को स्पेशलाइज्ड किसी मेडिकल केयर की ज़रूरत होगी तो वो उनको उपलब्ध कराई जाएगी अब स्थिति मतलब रेस्क्यू कार्य लगभग ये हो गया है समाप्ति की ओर क्योंकि अभी सारे जो डिब्बे हैं उनको एक्सप्लोर कर लिया है SDRF की टीम्स ने আৰু সেয়া ইতিমধ্যে জানিব পৰা গৈছে যে ৰেস্কিউ টীমে যিসকলকে উদ্ধাৰ কৰিছে NDRF SDRF লাগি পৰিছে যাতে কোনো যাত্ৰী যাতে আবদ্ধ হৈ থাকিব লগা নহয় বা যাত্ৰীৰ কোনো আবদ্ধ হৈ আছে নেকি সেই সন্দৰ্ভত অভিযান বৰ্তমানো অব্যাহত আছে আমাৰ নেটৱৰ্ক 18ৰ সাংবাদিক দেৱবাণীৰ এটা ৰিপৰ্ট আমি আগবঢ়াই লৈছোঁ লক্ষ্ণৌ গোৰখপুৰ ৰুট পৰ ই ডিব্ৰুগড় 15904 এক্সপ্ৰেছ ট্ৰেইন হে যো ডিৰেল হৈ ইছকে এচি কে চাৰ কোচ ডিৰেল হৈ आप देख सकते हैं तस्वीरों में ये चार कोच यहाँ पर डीरेल हुए हैं और बताया जा रहा है कि दो लोगों की मौत हुई है अब तक इस हादसे में और लोगों को बचाव और राहत का कार्य कराया जा रहा है यहाँ मौके पर रेलवे के उच्चाधिकारी जिलाधिकारी और भी तमाम अफसर यहाँ की मेडिकल टीम और जो ART वैन
रेलवे की मेडिकल वैन और भी तमाम जो जो बचाव और राहत के तमाम काम यहाँ पे लगातार चल रहे हैं। दो लोगों का शव निकाला गया है और बताया जा रहा है कि 8 से 9 लोग घायल हैं। और चूंकि ये एसी कोच था, इस वजह से चूंकि 3 बजे का लगभग समय था जो एक्सीडेंट का था, उसमें लगभग लोग सो रहे थे, चैतन्य नहीं थे, तो कहीं ना कहीं यहाँ पर हादसा बड़ा होने की उम्मीद थी। लेकिन फिलहाल 2 लोगों की मौत बताई जा रही है, 8 लोगों को घायल बताया जा रहा है। राहत और बचाव का चल रहा है, क्योंकि ट्रेन में बहुत सारे लोग सवार थे। ऐसे में स्थानीय प्रशासन ने यहाँ पर, गोंडा जिला प्रशासन ने यहाँ पर लोगों को लगाया है और यहाँ पर स्थानीय वाहन लगाए हैं, टेम्पो बस वगैरह लगाया है कि जो लोग ट्रेन में सवार थे वो लोग सकुशल अपने घरों को पहुँच सकें। देवमणि त्रिपाठी, न्यूज़18, झिलाई, गोंडा। আৰু এই ৰেল দুৰ্ঘটনাৰ শেহতীয়া খবৰ আমি জনাই যাম। তাৰ পূৰ্বে আহিছোঁ আন কেইটামান গুৰুত্বপূৰ্ণ খবৰ মাজলৈ। ইণ্ডিয়া এলায়েন্স কংগ্ৰেছৰ স্থিতিক লৈ অব্যাহত আছে বিতৰ্কৰ। ৰাজ্যৰ 2 আঞ্চলিক দলৰ সভাপতি অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে নাম নোলোৱাকৈ সৰব হৈ পৰিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। টিভিত ওলাবলৈকে হকে বিহকে অখিল লুৰিণে সমালোচনা কৰি থাকে বুলি কটাক্ষ ভূপেন বৰাৰ। টিভিত ওলাবলৈ ভূপেন বৰাক গালি পাৰে অখিল লুৰিণে। এনেকুৱা প্ৰৱণতা হ'ব নালাগে যে টিভিত ওলাবৰ কাৰণে ভূপেন বৰাক গালি নাপাৰিলে টিভিত নোলায় অখিল লুৰিণ। মোক গালি নাপাৰিলে তেওঁলোক ওলাবলৈ নাপাব। টিভিত ওলাবলৈ হকে বিহকে ভূপেন বৰাক সমালোচনা অখিল লুৰিণৰ। ৰাজ্যৰ এই 2 আঞ্চলিক দলৰ সভাপতি অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে নাম নোলোৱাকৈ সৰব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ একলা চলো নীতিক এদিন পূৰ্বে তীব্ৰ কটাক্ষ কৰিছিল ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ আৰু জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। বাস্তৱ যাতে উপলব্ধি কৰে 21ৰ ভুলৰ পুনৰাবৃত্তি যাতে নহয়, আমি গোটেইবিলাকে যেতিয়া ইলেকশ্যন খেলোতে ৰাইজৰ যিটো আমি সঁহাৰি লাভ কৰিছিলোঁ সেইটোকে একমাত্ৰ কংগ্ৰেছৰ প্ৰতি মানুহৰ সমৰ্থন বুলি ধৰি লয়, তেতিয়াহ'লে তেখেতসকলে মূৰ্খৰ স্বৰ্গত বসবাস কৰা হ'ব। লোকসভা নিৰ্বাচনৰ পিছত হঠাৎ দৰ্প হৈছে, অহংকাৰ হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। অকণমান ভাল ফলাফল হোৱাৰ লগে লগে মাটিত ভৰি নিদিয়া হৈছে ভূপেন বৰাই। কি কাৰণে উভত গুৰে নাচিছে সেইটো কথাটো মই নাজানো। বিরোধীর ঐক্যবদ্ধ প্রচেষ্টাত অসমত সম্ভব হয়েছিল 3 আসনত কংগ্রেসের জয়লাভ। অখিল গগৈর অভিযোগ, সেই বিজয় এতিয়া কংগ্রেসের একক প্রচেষ্টা বলে ভাবিব ধরেছে ভূপেন বৰাই। অখিল গগৈয়ে চূড়ান্ত উপহাস করে কংগ্রেসক করলে কটাক্ষ, তেখেতসকলে মূর্খর স্বর্গত বসবাস করা হব। মূর্খর স্বর্গত বাস করেছে কংগ্রেসে। আমি গোটেইবিলাকে যেতিয়া ইলেকশন খেলোতে রাইজর যেটু আমি সঁহাৰি লাভ কৰিছিলোঁ সেইটোকে একমাত্ৰ কংগ্ৰেছৰ প্ৰতি মানুহৰ সমৰ্থন বুলি ধৰি লয়, তেতিয়াহ'লে তেখেতসকলে মূৰ্খৰ স্বৰ্গত বসবাস কৰা হ'ব। পিছে ভূপেন বৰাই একেবুখে অখিল লুৰিণৰ সমালোচনাক কটাক্ষ কৰি কৈছিল আই ডোণ্ট কেয়াৰ। তাৰ পিছতে আকৌ অখিল লুৰিণক আক্ৰমণ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। টিভিত ওলাবলৈ ভূপেন বৰাক গালি পাৰে অখিল লুৰিণে। যদি ভূপেন বৰাক সমালোচনা নকৰে তে টিভিয়ে নুলিয়ায়। গতিকে কোনোবাই এনেকে ভাবি ল'ব নালাগে যে মই আজি ওলাব লাগিব ভূপেন বৰাক আৰু কংগ্ৰেছক গালি পাৰিবলৈ। 5 সমষ্টিৰ উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ লক্ষ্য লোৱা ভূপেন বৰাৰ সকিয়নি অখিল লুৰিণক। মিত্ৰতাৰ ধৰ্ম কি অখিল লুৰিণে শিকাব নালাগে কংগ্ৰেছক। অখিল লুৰিণতকৈ কংগ্ৰেছে ভালদৰে জানে মিত্ৰতাৰ ধৰ্ম আৰু আমাৰ বন্ধুসকলেও বুজি পালে ভাল হয়। নাম নোলোৱাকৈ অখিল লুৰিণলৈ বাক্যবান প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। সংগঠন নকৰিম নেকি, কংগ্ৰেছ কৰ্মীসকলক কম নেকি তোমালোকে বহি থাকা। ভূপেন বৰাই নহয়, কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰেও সমালোচনা কৰিবলৈ নেৰিলে অখিল গগৈ। মাননীয় অখিল গগৈ ডাঙৰীয়াই সংবাদ মাধ্যমত যেনেকৈ কথা বাৰ্তাবোৰ কৈছে
অখিল গগৈর কথা আর কামত সুখী নহয় কংগ্রেস দল। এই কথা বার্তাবর কংগ্রেস পরিয়াল কিন্তু সুখী নহয়। অখিল গগৈয়ে অলপ বেশি কথা কয়ে আছে, তেখেতে অকনমান বেশি কোয়া যেন অনুভব করেছে প্রতিজন কংগ্রেস কর্মী। অখিলক সমালোচনা করার লগতে কংগ্রেস দল অনাগত দিনত অধিক শক্তিশালী হব বলে কলে জাকির হুসেন সিকদারে। ইপিনে রাজ্যত পূর্বতক কংগ্রেস অধিক শক্তিশালী মজবুত হওয়া বলে দাবি ভূপেন বরার, সে দলট আরো অধিক শক্তিশালী করবলে কর্ণাটক তেলেঙ্গানার আর্হি লব প্রদেশ কংগ্রেসে। লোকসভা নির্বাচনের পিছতে কংগ্রেস দলে কবলে এড়িছে বিরোধী ঐক্যর কথা। 15 দলীয় বিরোধী ঐক্য ইতিমধ্যে ভঙ্গ বলেও ঘোষণা করেছিল ভূপেন বরায়। 26 নির্বাচন ইন্ডি এলায়েন্স রূপে বিরোধী ঐক্য হয়ে থাকিব বলে কৈছিল ভূপেন বরায়। কিন্তু দিন যার লগে ভূপেন বরার মুখের অন্তর্ধান হবলে ধরেছে বিরোধী একতার কথা। লক্ষণীয় হব আগন্তুক দিনত অখিল লুরিনে কিমান দিনলে থাকিব কংগ্রেসের লগত। ক্যামেরাত প্রভাসর সহযোগত বলেন ভট্টাচার্য, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। পুনর্বার চাই খবর মহানগর হেডলাইন্স আগবাইছে রয়্যাল।